তিনিটা বছৰত একেটা পৰিয়ালৰে প্ৰায় তিনিজন লোকক একেই পদ্ধতিতে হত্যা কৰাৰ পিছতো আৰক্ষীয়ে বিচাৰি উলিয়াব পৰা নাই সেই দুৰ্ধৰ্ষ অপৰাধীজনক। প্ৰথমে পুত্ৰ, তাৰ পিছত মাতৃ আৰু অৱশেষত পিতৃক হত্যা কৰি সকলো শেষ কৰি পেলালে। এই শিহৰণকাৰী ঘটনাটো সংঘটিত হৈছে গোলাঘাট জিলাৰ বাদুলিপাৰৰ বুঢ়াগাঁৱত। 2021 চনৰ কথা। কুশেশ্বৰ গগৈ নামৰ এই ব্যক্তিজনৰ পুত্ৰ ৰাজু গগৈক হত্যা কৰিছিল দুৰ্বৃত্তই। আৰু তাৰ পিছত আজিৰ পৰা প্ৰায় 6 মাহ পূৰ্বে দিনৰ প্ৰায় 9 বজাত কুশেশ্বৰ গগৈ ঘৰত নথকাৰ সুযোগ লৈ দুৰ্বৃত্তই পত্নী ৰীণা গগৈক নৃশংসভাৱে হত্যা কৰি ঘৰৰ ভিতৰতে পেলাই থৈ যায়। আৰু বৰ্তমান সময়ত 2024 চনৰ 24 জানুৱাৰী, অৰ্থাৎ বুধবাৰে, চকুত কাপোৰ বান্ধি হত্যা কৰি ঘৰৰ ভিতৰতে পেলাই থৈ গ'ল কুশেশ্বৰ গগৈ নামৰ ব্যক্তিজনক। ইমানৰ পিছতো আৰক্ষীয়ে বিচাৰি উলিয়াব পৰা নাই সেই দুৰ্ধৰ্ষ অপৰাধীসমূহক। বৰ্তমান সময়ত শংকিত হৈ পৰিছে গাঁওবাসীয়ে। এই ঘটনাৰ সম্পৰ্কে কুশেশ্বৰ গগৈ জীয়ৰীয়ে কি ক'লে এবাৰ শুনো আহকচোন। মাৰ কেছটো হৈছিলে ৰাতিপুৱা 9-10 ভিতৰত। দেউতা সেইটো সময়ত সদায় মানে ওলাই যায়। তেতিয়া দেউতাই আহি মানে দেখিছে যে মা পৰি আছে, ইফালে গেছত ভাত বনাইছিলে, গেছ জ্বলি মানে ছাই হৈ আছে বস্তু। তাৰপিছত খবৰ দিলে আৰু দেউতাই মানে ক'লে যে ইমানখিনি আমি হেৰি নকৰোঁ, কিজানি প্ৰেছাৰ ষ্ট্ৰক হৈ মা ঢুকালে। মই কৈছিলোঁ, দেউতাই ইমান গুৰুত্ব মানে নিদিয়াৰ কাৰণে মই হেৰি কৰি দিলোঁ। নিজেই ভাবি ললোঁ যে প্ৰেছাৰ ষ্ট্ৰক হয়, কিন্তু মাৰো মানে একেই অৱস্থা আছিলে। গাল কোনোবাই যেনেকৈ মাৰিলে যেনেকুৱা ফুলি থাকে, আৰু মূৰত এনেকুৱাত অলপ কিবা চিন এটা পাইছোঁ আৰু ব্লিডিং হৈ আছিলে। একেজন ব্যক্তিয়ে হ'ব লাগিব, কাৰণ একেই।